পানীৰ দৰত বিক্ৰী হৈছে পাচলি। শাক পাচলিৰ দাম শুনি আচৰিত হব আপুনি। ফুলকবিৰ কিলো 7 টকা, বন্ধাকবিৰ কিলো 6 টকা, ওলকবি কিলো 7 টকা, মূলা কিলো 8 টকাৰ পৰা 10 টকা, বেঙেনা 10 টকাৰ পৰা 12 টকা কিলো, আৰু কেপচিকামৰ কিলো 23 টকাৰ পৰা 25 টকা, 6-7 টকা বেঙেনা 6-7 টকা বিক্ৰী হৈছে, চিম 14-15 বিক্ৰী হৈছে, তাৰপিছত জিকা বিক্ৰী হৈছে 40 টকা, গাজৰ বিক্ৰী হৈছে 30 টকা, ওলকবি বিক্ৰী হৈছে 8-9, তাৰপৰা ফুলকবি বিক্ৰী হৈছে 8-9 টকা, বান্ধাকবি 7 টকা। কি কাৰণে যে বাহিৰৰ মাল আহে, এইবোৰ আহি এতিয়া বেপাৰীয়ে মাল নলয়, এতিয়া কি ক'ম, এতিয়া ইয়াৰ কাৰণেতো বজাৰটো বেয়া হৈছে, এতিয়া নলয় বেপাৰীয়ে। কৃষকসকলৰ মাজত হাহাকাৰ অৱস্থা, উচিত মূল্য নাপাই মূৰে কপালে হাত দিছে কৃষকে। গুৱাহাটীৰ বজাৰত পাচলিৰ মূল্য অধিক হলেও উৎপাদনস্থলীত নাই মূল্য। অসমৰ সৰ্ববৃহৎ খাৰুপেটিয়াৰ বালুকাও পাচলি বজাৰত পানীৰ দৰত বিক্ৰী হৈছে পাচলি। হয়, নিশ্চয়কৈ মই এই মুহূৰ্তত বৰ্তমান উপস্থিত আছোঁ দৰং জিলাৰ অসমৰ সৰ্ববৃহৎ পাচলি বজাৰ বালুগাঁও পাচলি বজাৰত। আৰু বালুগাঁও পাচলি বজাৰত কৃষকসকলে মূৰে কপালে হাত দিবলগীয়া পৰিলক্ষিত হৈছে, কাৰণ উচিত মূল্য নাপায় এই কৃষকসকলে। পোনে পোনে সামগ্ৰিক পৰিৱেশটো দেখুৱাব মোৰ সহযোগী সতীৰ্থই, যিহেতু চৰ অঞ্চলৰ পৰা বিভিন্ন কৃষক আহে এই বালুগাঁও পাচলি বজাৰত, আৰু এই বালুগাঁও পাচলি বজাৰত কিন্তু যিসকল কৃষক আহে উচিত মূল্য নাপায়, এনেদৰে মূৰে কপালে হাত দিবলগীয়া পৰিলক্ষিত হৈছে। মই পোনে পোনে আপোনালোকক দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশটো। এই বজাৰখনত বিভিন্নজন কৃষক আহে চৰাঞ্চলৰ পৰা, বেছিমাৰী, দলগাঁও, কৌপাটি আদি বিভিন্ন ঠাইৰ পৰা এই কৃষকসকলে উচিত কষ্টৰে যিহেতু খেতিসমূহ কৰি এনেদৰে আজি বজাৰত লৈ আহে। আৰু এই বজাৰত কিন্তু আজিৰ তাৰিখত ফুলকবিয়ে হওক, বন্ধাকবিয়ে হওক, প্ৰতিটো কিলো 6-7 টকা, বান্ধাকবি 6-7 টকা, বেগেনা 8-10 টকা, উৰহি 12-15 টকা, জলকীয়া 18-19 টকা, ওলকবি 7-8 টকা। কিন্তু এইসকল কৃষকে, খাতি খোৱা কৃষকসকলে কিন্তু উচিত মূল্য নাপায়। এইসকল কৃষকে এনেদৰে মূৰে কপালে হাত দিবলগীয়া পৰিলক্ষিত হৈছে। মই পোনে পোনে এগৰাকী কৃষকৰ লগত জানিবলৈ চেষ্টা কৰিম, আপোনাৰ কাষত আহিছোঁ, কি ক'ব, যিহেতু আজি বৰ্তমান বজাৰৰ বেঙেনাৰ দাম 6-7 টকা, ফুলকবি 7-8, বান্ধা 6-7 টকা, গাজৰ 30 টকা, ওলকবি 7-8 টকা, কেৰেলা 40-42 টকা, খীৰা 40-42 টকা। এতিয়া বেপাৰীয়ে মাল নলয় কিহৰ কাৰণে, গাড়ীত MBI ৰাস্তাত ল'লে 3 নম্বৰত মাল হ'লে MBI ধৰা, আগত MBI ধৰা নাই, এতিয়া MBI প্ৰব্লেম কৰি আছে, বেপাৰীয়ে মাল কিনা নাই, ইয়াৰ কাৰণে দামটো কমি গৈছে। প্ৰত্যেকবাৰেই কৃষকসকলৰ সামগ্ৰীৰ উচিত মূল্য দিয়াৰ প্ৰতিশ্ৰুতি দি আহিছে যদিও কোনোবাৰেই প্ৰতিশ্ৰুতি ৰক্ষা কৰিব পৰা নাই চৰকাৰে। এটা 15 টকা কিলো চলছে, আৰু বান্ধাকবি আছে, বান্ধাকবি 8 টকা কিলো, আৰু বেঙেনা 8 টকা, 10 টকা, 9 টকা এরকম চলছে, ফুলকবি 8-9 টকাই, বান্ধাকবি 8 টকা কিলো। গাড়ি গুড়া জামে পড়ে থাকে, দাম কমে গেছে। দলকার পৰা ঋকি দাসৰ রিপোর্ট, টাইম 8।